মুম্বাইত অনুষ্ঠিত হওয়া রয়েল ডিভা ইউনিভার্স সৌন্দর্যর প্রতিযোগিতাত ডিগবৈ প্রায় চতুর্থ শ্রেণীর অধ্যয়নত কণমানি ছাত্রী আনবি ফুকনে ডিগবৈলৈ গৌরব কঢ়িয়ে আনবলৈ সক্ষম হয়েছে। আমি বর্তমান উপস্থিত আছো আনবি ফুকনের বাসগৃহত সমীপত। ইতিমধ্যে দেখা গৈছে খুব সুন্দরভাবে এই সৌন্দর্য প্রতিযোগিতাত অংশগ্রহণ করে যৌরব কঢ়িয়ে আনবলৈ সক্ষম হয়েছে। চতুর্থ শ্রেণী অধ্যয়নত এই আনবি ফুকনে কেবল সৌন্দর্য প্রতিযোগিতাতে নহয় বিভিন্ন বিভাগত যেটি প্রতিযোগিতাত অংশগ্রহণ করে এনেদরে গৌরব কঢ়িয়ে আনবলৈ সক্ষম হয়েছে। যাওয়া প্রায় ছয়গীক এই কণমানি ছাত্রী ইতিমধ্যে মুম্বাইত অনুষ্ঠিত হওয়া এই সৌন্দর্য প্রতিযোগিতাত কিজ বিভাগত এনেদরে নিজক সক্ষম করে এক গৌরব কঢ়িয়ে আনবলৈ সক্ষম হয়েছে। আমি এই কণমানিটির কাষলৈ যাবলৈ চেষ্টা করি। ইতিমধ্যে দেখা গৈছে কণমানিটির বাসগৃহত যেহেতু ডিগবৈ স্থানীয় সচেতন যে সাংস্কৃতিক বিভাগত অংশগ্রহণ করা এই সকল মহিলা আহিছে তেওঁক সম্বর্ধনা জ্ঞাপন করবৰ বাবে ইতিমধ্যে এই সম্পূর্ণ দৃশ্য নিউজ 18ৰ পৰা প্রত্যক্ষ করা হৈছে। এয়া হৈছে কণমানি আনবি ফুকন। আমি আনবি ফুকনের কাষলৈ পোনপোনে যাব বিচাৰিছো। কি কবা, তোমার প্রথমতে নামটো কোন শ্রেণীত পঢ়িছা? মোৰ নাম আনবি ফুকন আৰু মই ক্লাছ ফোৰত পঢ়ো। মোৰ স্কুলৰ নাম কাৰ্মেল স্কুল আৰু মই মুম্বাইলৈ গৈছিলো। মুম্বাইলৈ মই গৈ বিদৰ পৰা আহিছোঁ যিহেতু বহুত ভাল লাগিছে তাত গৈ, আৰু তাত ইমান ধুনীয়াকৈ মোক অপৰ্চুনিটি দিছিলে ৱাক কৰিবলৈ, আৰু বহুত ধুনীয়াছে কুৱেশ্যন আনচাৰ সুধিছে মোক। আৰু মই এই উইনাৰটো পাই আহিছোঁ কশ্যপ এণ্টাৰটেইনমেণ্ট গ্ৰুপৰ পৰা। আৰু মোৰ হেৰিটো নাম হয় কি কয় ইভেণ্টটোৰ নাম হয় ৰয়েল ডিভা ইউনিভাৰ্চ। আৰু তাত বহুত কণ্টেষ্টেণ্ট আছিলে, ভাল লাগিলে সিহঁতকো লগ পাই। আৰু মই যিহেতু ফাৰ্ষ্ট পাই আহিছোঁ মোকো ভাল লাগিছে সেইখিনিয়ে। তুমি সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছা, আৰু তুমি কি কি অংশগ্ৰহণ কৰিছা, কি কি তুমি ক্ষেত্ৰত তোমাৰ ইণ্টাৰেষ্ট? মই বিহুটো ইণ্টাৰেষ্টেড, আৰু মই বিহুটো পাইছোঁ বহুতখিনি জেগাত, আৰু মোৰ বিহু নাচি ভাল লাগে। মই বিহু পাই এই মঞ্চলৈ আগবাঢ়িছোঁ, তাৰপিছত মই সেইখিনিয়ে বিহুটো বহুত জেগাত পাইছোঁ ভাল লাগিছে। ইমান সৰুৰ পৰা তুমি অংশগ্ৰহণ কৰিছা? মই বিহুত 2018 পৰা অংশগ্ৰহণ কৰিছোঁ, ভাল লাগিছে। আৰু মই এইবাৰৰ পৰা মল্লিগত আগবাঢ়িছোঁ। তোমাৰ ভৱিষ্যতে কিবা পৰিকল্পনা আছে নেকি, তোমাৰ এইমিন? আছে, মই মিছ ইউনিভাৰ্ছ বনিবলৈ মন আছে, আৰু তাৰপিছত বলিউড এক্ট্ৰেছ, আৰু তাতে মই চেষ্টা কৰিম বনিবলৈ, আৰু বনিবলৈ মন আছে। নিশ্চয় ডিগবৈ যিহেতু সাংস্কৃতিক বিভাগত উদ্যমী মহিলাসকল আছে যিহেতু সম্বৰ্ধনা জ্ঞাপন কৰিছে, কি ক'বা আপুনি এই ক্ষেত্ৰত? ভাল লাগিছে, যিহেতু এগৰাকী কণমানি আমাৰ সকলোৰে গৌৰৱ কঢ়িয়াই আনিছে, আৰু আমিও বিচাৰোঁ তাইক দেখি যাতে আমাৰ যিসকল আৰু কণ কণ মইনাসকল আছে তেওঁলোকো আগবাঢ়ি যাওক, তেওঁলোকেও যাতে আমাৰ ডিগবৈলৈ নাম কঢ়িয়াই আনে। সেইবাবে মই আশীৰ্বাদ কৰিছোঁ তাই যেন আৰু আগবাঢ়ি যায়। নিশ্চয়, যিহেতু এয়া হৈছে ডিগবৈ আনবি ফুকন, যিহেতু ডিগবৈৰ লগতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে।